গতিকে আপোনালোকে ফেচবুকত নিলিখিব, আমাক কেতিয়াবা পালে সুধিব যে আপোনালোকে যি বুলি ভাবে যে আমাৰ এইখিনি কৰিছিলোঁ, আমাক ক'ত ক'ত কেনেকুৱা হ'ল, নজনাটো ডাঙৰ কথা নহয়, ময়ো জন্মতে শিকি অহা নাই। গতিকে আমি ভাওনাখনৰ যি ভক্তি, ভাওনাখনৰ যিটো ৰস, ভাওনাৰ যিটো আধ্যাত্মিকতা, ভাওনাৰ যিটো সত্ৰৰসৰ সমাৱেশ ঘটাব লাগিব, আৰু চৰিত্ৰ নিৰ্বাচনৰ পৰা আদি কৰি এখন নাটক কৰিবৰ কাৰণে যিখিনি দিশ আছে, সমস্ত দিশ এখন কৰিবলৈ যাওঁতে যথেষ্ট কষ্ট হয়, যথেষ্ট টকা পইচা খৰচ হয়, এইবোৰ খৰচৰ কথা মই জানো, মই যিহেতু এইখিনি কাম কৰি থাকোঁ। প্ৰথম কথা হ'ল নাৰায়ণপুৰৰ এই ফুলনি থানৰ, শ্ৰী শ্ৰী ফুলনি থানৰ যি দিহানাম আৰু আমন্ত্ৰণমূলক ভাওনা প্ৰতিযোগিতা আৰম্ভ হৈছে, এই ভাওনা প্ৰতিযোগিতাত তেখেতসকলে এখন নিয়মাৱলী প্ৰস্তুত কৰিছে যে প্ৰতিযোগিতাৰ বা বিচাৰকৰ ওপৰত ভাওনাৰ যিকোনো কথা ছ'চিয়েল মিডিয়াত কোনো ধৰণৰ প্ৰচাৰ ব্যৱস্থা কৰিব নোৱাৰিব। ইতিমধ্যে আমি ৰাতিপুৱা ইয়াৰ ফলাফল ঘোষণা কৰাৰ পাছত এটা ফেচবুকত পালোঁ, পংকজ নামৰ শইকীয়াজনে লিখিছে, তাৰমানে তেওঁ অভিনয় কৰিছিলে, হাত চাপৰিও পাইছিলে, তেওঁ মানে দৰ্শকৰ মুখত ভাল বুলিও শুনিছিলে, তেওঁ বোলে বিচাৰকত বিশেষ বঁটা এটা উপযোগী নহ'ল, এনেকুৱাকৈ তেওঁ যেতিয়া প্ৰচাৰ কৰিছে। আমি আদৰণি সমিতিক কৈছোঁ যে আপোনালোকৰ যিখন আমাক নীতি নিৰ্দেশাৱলী দিছিলে, সেই নীতি নিৰ্দেশাৱলীৰ ওপৰত আপোনালোকে কি ব্যৱস্থা কৰে, আপোনালোকলৈ আমি দিছোঁ। আৰু এনেকুৱা অহংকাৰী শিল্পী দ্বাৰা যে ভাওনা সদায় জীয়াই থাকিব আমি ক'ব নোৱাৰোঁ, কিবা ভুল হ'ব পাৰে, ভুল হোৱাটো স্বাভাৱিক। আমাক যদি আহি পোনে পোনে সুধিলেহেঁতেন বা নিয়মাৱলীখনৰ কথা যদি তেওঁ নাজানে, তেওঁ দলৰ লগত আলোচনা কৰি গ'লেহেঁতেন, আমাৰতো এইটো ক'বলগীয়া একো নাই। আমাৰ কথাটো হৈছে এইটো যে আমি এতিয়া আদৰণি সমিতিক দিছোঁ, আদৰণি সমিতিয়ে কি ব্যৱস্থা কৰে চাই লওঁ, আৰু ইয়াৰ ব্যৱস্থা যদি আমি নকৰোঁ, সদৌ অসম ভিত্তিত ভাওনা প্ৰতিযোগিতা সদায় হৈ থাকিব আৰু দিহানাম সদায় প্ৰতিযোগিতা হৈ থাকিব, বিভিন্ন সাহিত্য সংস্কৃতি প্ৰতিযোগিতা হৈ থাকিব, কোনোবা এনেকুৱা শিল্পীয়ে বাহিৰত মানে ফেচবুকত লিখি ইয়াক তুচ্ছতাচ্ছিল্য কৰিব, আমি তাক কেতিয়াও সদায় এৰিব নোৱাৰোঁ। সেইকাৰণে ইতিমধ্যে আপোনালোকেও শুনিছে আমাৰ বিচাৰক পবিত্ৰ প্ৰাণ বৰা বাপজনাই এটি কথা অত্যন্ত আৱেগিক আৰু মনোকষ্ট পাই কৈছে যে মাজুলীৰ কোনোবা এজন শিল্পীয়ে ফেচবুকৰ জৰিয়তে বিচাৰকৰ ওপৰত এটা কটু মন্তব্য প্ৰকাশ কৰিছে। গতিকে আদৰণি সমিতিৰ ইতিমধ্যে আমি সিদ্ধান্ত গ্ৰহণ কৰি থৈছিলোঁ যে যদি কোনো মানুহে, কোনো ব্যক্তিবিশেষ শিল্পীয়ে, নাট্য দলে যদি ফেচবুকৰ জৰিয়তে কিবা কথা বতৰা অপপ্ৰচাৰ কৰে, তেতিয়াহ'লে আইনী ব্যৱস্থাৰ কথা আমি ঘোষণা কৰিছিলোঁ। সদ্যহতে আইনী ব্যৱস্থালৈ নগৈ আমি তেওঁলোকৰ লগত যোগাযোগ কৰিম, আমি ভাওনা সমিতিক দায়িত্ব দিছোঁ যোগাযোগ কৰিবলৈ, তেখেতক মাতিম, কথা বতৰাখিনি পাতি তেখেতে কোন ভিত্তিত কি ভিত্তিত কথাখিনি কৈছে সেইখিনি পাতি ল'ম। আৰু সদ্যহতে আমি মাজুলী দলটোৱে পোৱা যি বঁটাসমূহ আমি স্থগিত ৰাখিছোঁ, পৰৱৰ্তী সময়ত আলোচনা হ'ব, তাৰপাছত তেওঁলোকৰ বঁটাসমূহ আমি দিম।